ৰামতে তৰু আবে সংসাৰ ৰ ক্লেশ মহামনি দিওঁ মোক সিহ দে সংসাৰ মহাকশৰ পৰা কেনেকৈ তৰি যাব পাৰিম সেই মহামণি দেৱৰষী নাৰদ তুমি আজি মোক সেই উপদেশ কৃপা কৰিবানে এইবুলি কৈ দেৱী নাৰদৰ চৰণ কমলত মহাসন্ত বসুদেৱে সেৱা নিবেদন মহাসন্ত বসুদেৱৰ সেৱাৰ প্ৰতি সন্মান জনাই দেৱৰীষী নাৰদে উত্তৰ দিছে হে ৰামপুল কী তনুমনে মিলাদ পাছে বসুদেৱ কৰিলা সাধু বাদ বসুদেৱৰ এই সেৱা পাই দেৱৰষী নাৰদো স্বাভাৱিকতে আনন্দিত হৈছে আহ্লাদ আহ্লাদ মানে হ'ল আনন্দ আৰু বসুদেৱক প্ৰশংসা কৰিছে সেই সন্ত বসুদেৱ তুমি প্ৰকৃততে এজন মহাসু তুমি প্ৰকৃততে এজন মহাসন্ত সাধু পৰম বৈষ্ণৱ হোৱাৰ বাবেহে তোমাৰ মুখ পদ্মসন্তে এনে উত্তম বস্তু বেকদ হৈছে এৰা নাৰদৱদতি বসুদেৱ মহাশয় ধন্য ধন্য সাধু বুদ্ধি কৰিলা নিশ্চয় পচিলা পৰম ভাগৱত ধৰ্মযত যাহাক স্মৰণে শুৱে পবিত্ৰ জগত শোনে বা ভনে বা স্মৰে নতুবা আদৰে আনে বা গন্তে জীৱা অভিনন্দা কৰে তাৰপাছত দেৱৰিষি নাৰদে মহাসন্ত বসুদেৱক কৈছে তুমি ধন্য তুমি ধন্য তুমি মহাসাধু তুমি গোটেই জগত পৱিত্ৰ কৰি দিলা সেইদেৱৰ সেই মহাসন্ত বসুদেৱ যি ভাগৱত ধৰ্মৰ কথা সুধিলা সেই ভাগৱত ধৰ্ম মহামহিমা যাক স্মৰণে হোৱে পবিত্ৰ জগত এই জগত পবিত্ৰ হৈ যাব পাৰে যি নিয়ম আশ্ৰয় কৰিলে শুনে বা শুনিলে ভনে কৈ থাকিলে বা স্মৰে মনতে ভাবি থাকিলে নতুবা আদৰে আনে বা গাৱতে অভিনন্দা কৰে আনে গাই থাকোঁতে যদি প্ৰশংসা কৰে তেতিয়াহ'লে প্ৰত্যেকটি পথৰ জৰিয়তে জীৱই ঈশ্বৰৰ কৃপা লাভ কৰিব পাৰে দেৱ বিশ্বদোহিকো পবিত্ৰ কৰে আতি হেন ধৰ্ম শুনিবে তোমাৰ ভৈলামতী শ্ৰৱণ কীৰ্তনে জাৰ সিজৈ পুণ্য গণ সোমৰাইলা মোক আজি হেন নাৰায়ণ উকিনৈ উপকাৰ কৰিলা হাম জানিলোঁ ভৈলে ক মোৰ মহাভোদয় যিটো কথা মুহূৰ্ত পুচিলা মহামতী আৰু ইতিহাস শুনিও সম্প্ৰতি সেই দেৱৰীষী নাৰদ অঁ সেই মহাসন্ত বসুদেৱ তুমি মোক যি ভাগৱত ধৰ্মৰ কথা সুধিলা জানিবলৈ ইচ্ছা কৰিলা ইয়াৰ এটা পৌৰাণিক কাহিনী আছে মই পোনপটীয়াভাৱে তোমাক মোৰ উত্তৰটো নিদিওঁ মোৰ ক'ব পৰা শক্তি নাই কিন্তু পৌৰাণিক কাহিনীৰ মতে তোমাক মই প্ৰকাশ কৰিম যে তুমি নাভাবিবা বসুদেৱ ভাগৱত ধৰ্মৰ বিষয়ে সোধা জানিবলৈ বিচৰা তুমিয়ে একমাত্ৰ প্ৰথমজন ব্যক্তি এইবুলি তুমি নাভাবিবা তোমাৰ আগতো বহু বহুজনে ভাগৱত ধৰ্মৰ বিষয়ে জানিবলৈ বিচাৰিছিল আৰু বহু বহু সন্ত মহন্ত সাধুৱে ইয়াৰ উত্তৰো প্ৰদান কৰি গৈছে আৰু ময়ো তাকে আজি আশ্ৰয় কৰিম তুমি শুনা সেই সন্ত বসুদেৱ নৱসিদ্ধে নিমি ৰাজাৰ সংবাদ শ্ৰৱণ মাত্ৰকে মনে মিলিবে নজন পৰম বৈষ্ণৱৰ লগত নিমি ৰজাৰ যি কথোপকথন তাক তুমি যদি শ্ৰৱণ কৰা সেই সন্ত বসুদেৱ তোমাৰ মনত অপূৰ্ব আনন্দ আহিব শুনা হে সি কথা তুমি স্থিৰ ক মন ভাগৱত ধৰ্মৰ আচয়নীৰু সেই আনন্দযুক্ত কথাখিনি তোমাৰ আগত মই ক'ম তুমি তোমাৰ মনটো স্থিৰ কৰা সেই বসুদেৱ এইবুলি কৈ দেৱৰীষী নাৰদে কাহিনীটো আগবঢ়াই নিছে পদে আমাক কৈছে স্বয়ম্ভুৱ সোত প্ৰিয় ব্ৰত মহাশয় আছিলা অগ্নিধ্ৰ নামে তাহান তনয় ব্ৰহ্মাৰ মানসপুত্ৰ হ'ল স্বয়ম্ভুৱ মনু আৰু স্বয়ম্ভৱ মনুৰ পুত্ৰ হ'ল প্ৰিয়ব্ৰত আৰু প্ৰিয়ব্ৰতৰ পুত্ৰ হ'ল অগ্নিধ অগ্নিধৰ পুত্ৰ হ'ল নাভি নৰপতি আৰু নাভিৰ তনয় ভৈলা ঋষভ সুমতি সেই নাভি ৰজাৰ ঔৰসতে জয়ন্তীৰ গৰ্ভত ভগৱন্ত কৃষ্ণদেৱে চৌব্বিছটি অৱতাৰৰ ভিতৰত এক অৱতাৰ কপিল ৰূপে এই ধৰাধামত অ এই ধৰাধামত ঋষভ ৰূপে অৱতাৰ ধাৰণ কৰিছে আৰু সেই ঋষভ বসুদেৱ বংশে আশী ভৈলা অৱ বতাৰ কৰিলালোকত মুখ ধৰ্মৰ ক প্ৰসন্তে উপজিলা পুত্ৰে ক শত শ্ৰেষ্ঠ ভৈলা ভৰত পৰম ভৱত যাৰ নামে খ্যাত ভৈলা ভাৰত বৰিষ দেশয় বিষয় সুখ বিস্তাৰ সদৃশ তৰুণকালতে মাধৱ কমনে ধৰি তপোবনে কিত আৰাধিলা হৰি তিনিজন মে পাৰিলাতে হু ভগৱন্ত গৌতী আৰু নৱ জন ভৈলা নৱ বৰ শপতি একাধিক আশী জন ভৈলা দি জপ্ৰায় থাকিল লোক কৰ্মকাণ্ড প্ৰবৰ তায় ঋষভ ৰূপে নাভিৰ গৃহত জন্মগ্ৰহণ কৰিলে ইন্দৰ কন্যা জয়ন্তীৰ লগত বিবাহপাশত আৱদ্ধ হ'ল আৰু গৃহস্থী ধৰ্ম পালন কৰোঁতে এশজন সন্তানৰ দেউতাক হ'ল ঋষভ আৰু সেই এশজন সন্তানৰ প্ৰথমজন শ্ৰেষ্ঠ নাম হ'ল ভৰত যাৰ নামেৰে আমি বসবাস কৰা আমাৰ দেশখনৰ নাম হ'ল ভাৰতবৰ্ষ ইয়াৰ আগতে আমাৰ দেশখনৰ নাম আছিল অজনাভ তাৰ আগতো আমাৰ দেশখনৰ নাম আছিল জম্বুদ্বীপ আৰু ভৰতৰ নামেৰে আমাৰ দেশখনৰ নাম অদ্যুপৰিমিত ভাৰতবৰ্ষ হিচাপে প্ৰকাশমান হৈ আছে এতিয়া সেই ভৰত কাৰ পুত্ৰ ঋষ ভচৰৰ পুত্ৰ ভৰতৰ মাতৃৰ নাম কি জয়ন্তী আৰু সেই ভৰতে তিনিটা জন্ম পাইছে আৰু তিনিটা জন্মতে ভগৱন্তৰ কৃপা লাভ কৰিছে তাৰপাছত নজন পিতৃৰ উত্তৰাধিকাৰী সূত্ৰে নখন ৰাজ্য ৰজা হৈ প্ৰজাক পালন কৰি শাসনাধিষ্ঠ হৈ জীৱন অতিবাহিত কৰিলে এক যুগ ন সমান দ হ'ল এশজন পুত্ৰ নহয় তাৰপাছতে একাআশীজন কৰ্মকাণ্ড ব্ৰাহ্মণ বুলি কৈছে একাধিক আশীজনৰ ভৈলা দিজ প্ৰায় থাকিল লোকতো কৰ্মকাণ্ড প্ৰৱৰ্তাই একাআশীজন কৰ্মকাণ্ড মাৰ্গটো আশ্ৰয় কৰি জীৱন অতিবাহিত কৰিলে দহে একাআশীয়ে যোগ কৰিলে হ'ব একান্নব্বৈ এশৰ পৰা একান্নব্বৈ বিয়োগ কৰিলে থাকিব নজন এতিয়া সেই নজন কোন কোন এৰা কবি হবি অন্তৰিক্ষ চতুৰ্থ প্ৰবুদ্ধ অপৰ পিপলায়ন আৱিৰ সূৰ্ত শুদ্ধ দ্ৰমিল চমশ কৰ ভাজন নৱম এহি নৱসিদ্ধ হৰি ভকত পৰম এই নজনাক হৰি ভকত নামকেইটা কবি হবি অন্তৰিক্ষ প্ৰবুদ্ধ পিপলায়ন আৱিৰ সূত্ৰ দ্ৰমিল ছমহ কৰ ভাজন এই নজন আৰু এই নজনে গৈ এদিন সেই নিমি ৰজাই কৰি থকা যজ্ঞস্থলীত গৈ উপস্থিত হ'ল আৰু উপস্থিত হোৱাৰ লগে লগে সেই নজন পৰম বৈষ্ণৱক দৰ্শন পায় এৰা অ মহাভাগৱত শৱে অকস্মতে আইলা দেখিয়া সভাৰ লোক বিস্ময়ক পা সেই যজ্ঞস্থলীত উপস্থিত হোৱা দেখি সমস্তজনাই বিস্ময়াভিভূত হৈ পৰিছে আচৰিত হৈ গৈছে দিব্য পুৰুষ সূৰ্য সম জ্বলে দেহা দিগম্বৰ বেগ ইমান উজ্জ্বল প্ৰকাশমান শৰীৰৰ ৰূপ জেউতি তেওঁলোকক দেখি পাৰি সমস্ত জনা আচৰিত হৈ গৈছে বিস্ময় হৈ গৈছে তম্বাকত দেখি আতি সচকিত মতী গুৰু পুৰোহিত সমে উঠিলা নৃপতি নিমি ৰজাই গুৰুসকলৰ লগতে পুৰোহিতসকলৰ লগতে আসনৰ পৰা থিয় হৈ সেই নজন সিদ্ধৰ প্ৰতি সেৱা নিবেদন কৰিছে তাৰপাছত নিমি ৰজাই প্ৰকাশ কৰিছে মনৰ ভাৱনা কি বুলি ইৰা কেশী ৰাজা প্ৰীতি কল ভিল নিজ অভিমতক পুচিল তেওঁলোকক দেখি অতি আনন্দিত হ'ল নিমি ৰজা আৰু আনন্দিত হৈ নিজৰ মনৰ ভাৱনা তেওঁলোকৰ চৰণত অৰ্পণ কৰিছে জানিলোঁতো মৰা পাৰিষদু পবিত্ৰ কৰিয়া ফুৰা লোকনিৰ আমি ইতিমধ্যে বুজিব পাৰিছোঁ তোমালোক গোবিন্দ মহাপ্ৰভুৰ পৰম পাৰিষদ একনিষ্ঠ সেৱক তোমালোক যলৈকে যোৱা তাতেই জীৱৰ কল্যাণ সাধন হয় সেই সিদ্ধসকল ভৈলোহো কৃতাৰেথ পদৰেণু পায়া আমি জানিলো মুত তুষ্ট কৃষ্ণ সাম ভৈলহ কৃতার্থ আমি কৃতকৃত্য হৈছো কৃতকার্যতা লাভ কৰিছো কেনেকৈ তোমালোকৰ চৰণৰ ধোলা আমাৰ ৰাজ্যত আমাৰ গৃহত লাভ কৰিবলৈ পায় জানিলোঁ আজিহে তুষ্ট ভৈল কৃষ্ণ স্বামী ধন্যবাদটো কাক দিছে ঈশ্বৰ কৃষ্ণদেৱক দিছে মোৰ নিজৰ পুণ্যৰ বলত নাই পোৱা নিজৰ সৌভাগ্যৰ বলত নাই পোৱা তোমালোকৰ চৰণৰ ধূলা এয়া সম্ভৱ হৈছে কেৱল স্বামী ঈশ্বৰ কৃষ্ণদেৱৰ কৃপাৰ বশতহে এতিয়া আমি কাক ধন্যবাদটো দিওঁ যেতিয়া আমাৰ সন্তানটোৰ পৰীক্ষা হ'ব পৰীক্ষা হোৱাৰ লগে লগে দুদিনমান আগত আমি চাকি বন্তি ক'ত দিওঁ নামঘৰত গোৱাপান ক'ত দিওঁ নামঘৰত ধূপ ধূনা ক'ত জ্বলাওঁ নামঘৰত পায়স হেমুঠি কাক দিওঁ ভকতক সেইখিনিলৈকে সকলো ঠিকে আছে ভকতে আশীষ প্ৰদান কৰে ভগৱন্তই কৃপা বৰীণ কৰে সন্তানটিয়ে সুন্দৰভাৱে মেট্ৰিকত ভাল ফলাফল দিয়ে তাৰপাছত ধন্যবাদটো মাক দেউতাকে কাক দিয়ে অ' ল'ৰাৰ লগত ছোৱালীৰ লগত ৰাতি ৰাতি কিমান টোপনি ক্ষতি কৰিলোঁ সেই কথাটো বাকীসকলৰ আগত জহাই ফুৰে ধন্যবাদটো নিমি ৰজাই কাক দিলে ঈশ্বৰ কৃষ্ণদেৱক আৰু আমাৰ ধন্যবাদটো ক'ত দিয়ে গঁড়ালত থকা আমলৰীয়া হাঁহটোক কাৰণ ৰিজাল্টটো ভাল হ'ল ফলাফল ভাল হ'ল কোনোবাই আলু দহ কেজি কোনোবাই ব্ৰইলাৰ মাংস পোন্ধৰ কেজি কোনোবাই হাঁহ দুটা আদিকে দি মেলি মুঠতে ওদৰ পূৰাই খানাটো খাব লাগে সেইদিনা আকৌ খানা হয় সেইদিনা ভোজ নহয় সেইদিনা খানা হয় অন্য দিনা সিদ্ধ খায় কিন্তু সেইদিনা খানা খায় এইবিলাক আমাৰ উপায় অমংগলবিলাক ভাগৱতে কোৱা নীতি নিৰ্দেশনা আছে ক'ত আৰু আমি গৃহস্থী ধৰ্ম পালন কৰোঁতে পালন কৰা নীতি নিৰ্দেশনাবিলাক আছে ক'ত তেতিয়া সেইটো আমি জানিবলৈ চেষ্টা কৰাটো অতিবৰ প্ৰয়োজন গতিকে ধন্যবাদটো দিব লাগে ঈশ্বৰ কৃষ্ণক দ্বিতীয়তে আমি যেতিয়া কঠীয়া পাৰিবলৈ লওঁ তেতিয়া আমি কি বুলি কওঁ গুৰুত দিম দেৱত দিম ভকতত দিম নামত দিম গুৰু দিম নাম ভকতত লাগিব অৰ্থে কঠীয়া পাৰোঁ তাৰ পাছত কঠীয়া ৰুওঁতেও তেনেকৈয়ে কওঁ ঘৰলৈ ধান দাই আনো আঘোণ মাহত লখিমী আনো তাৰপাছত ভঁৰালত থওঁ ন মুঠি খাওঁতে কাক মাতোঁ গুৰুদেৱ নামভকত গুলি মাৰ আমলীয়া হাঁহটো টানি আন গতিকে সেই গুৰুদেৱ নামভকত ভকতক মাতিলে নিৰামিষে হ'ব কিন্তু কঠীয়া পাৰিবলৈ লওঁতে পোনে পোনে কৈছিলোঁ গুৰুদেৱ নাম ভকতত লাগিব অৰ্থে প্ৰভু কৃপা কৰিবা প্ৰভুটো এনেও নামৰ লোভীয়া গতিকে প্ৰভুৱে চিন্তা কৰিছে মোৰ ভকতে মোতে দিম বুলি কৈছে অকণমান ইয়াক যোৱা বছৰতকৈ বেছিকৈ দিওঁ সেই বুলি দিয়াৰ লগে লগে আমি যেতিয়া বেছিকৈ এমুঠি পালোঁ এই ভকতক দিলেও দিম নিদিলেও নাইতো বাৰু পাছত হ'ব কিন্তু বৰ্তমান আঘোণ মাহ যাবলৈ আৰু এদিনহে বাকী মুঠতে মনে মিলাকেইজনক মাতিলোঁ ফোন কৰি কৰি যি জোঁৱাইকো মনে মনে মাতিলো ফোন কৰি আহোঁতে দোকানৰ পৰা কিবা অকণমান লৈ আহিবা তেনেকৈ নমুঠি চলি গ'ল আৰু এতিয়া সেই নিয়মবিলাক আছে গৈ আৰু শাস্ত্ৰই ধন্যবাদটো দিবলৈ কৈছে কাক আৰু আমি ধন্যবাদটো দি আছোঁ কাক এই প্ৰত্যেকটো কথা আমি শাস্ত্ৰসন্মতে চিন্তা কৰিলে এনেকৈ বুজি পাওঁ যদি নৰতনো ইটো ক্ষণিক অথিৰ তথাপি দুৰ্লভ মানুহ মনুষ্য শৰীৰ এই নৰ তনু তনু মানে দেহা মনুষ্য শৰীৰটো খন্তেকীয়া বুলি প্ৰত্যেকেই জানো উশাহটো নিজে লৈ আছো নি স্বাভাৱিকভাৱে হৈ আছে কোনো আমি উশাহ লওঁ বুলি লৈ থকা নাই এই চকুকেইটা যে জপাইছো মেলিছোঁ জপাইছো মেলিছো কোনোবাই হিচাপ কৰি আছো নেকি কেইবাৰ জপালো কেইবাৰ মেলিলোঁ নাই কৰা এইটো নিজে নিজে হৈ আছে কিন্তু জপাওঁ বুলি জপাই দিয়কচোন কি হ'ব অৱস্থাটো এইখিনিৰ পৰা যদি আমি কোনোবা এগৰাকীলৈ চাই জপাই দিওঁ তেতিয়াহ'লে কি হ'ব বাপজনে সুখে এৰিবনে অঁ তই আমাৰ গৰাকীলৈ চকু টিপ মাৰিবলৈ আহিছ পোনপটীয়াকৈ সেইটো অপৰাধত পৰি যাম গতিকে চকুটো আমি নিজৰ ইচ্ছামতে জপাব মেলিব অধিকাৰ আমাৰ নাই বুলি শাস্ত্ৰই কৈছে তেনেক্ষেত্ৰত আমি কৰি আছোঁ কি ভাবি আছোঁ কি কৰিব লাগে কি কৰিবলৈ কৈছে কি চিন্তা কৰাটো অতিব প্ৰয়োজন যি মনুষ্য শৰীৰটো খন্তে কিয় তথাপিতো কিন্তু ই দুৰ্লভ কাৰণ ব্ৰহ্মায়ো মনুষ্য জন্ম পাবলৈ ইচ্ছা কৰিছিল কিন্তু ব্ৰহ্মাই লাভ কৰিব নোৱাৰিলে এই মনুষ্য শৰীৰটো দুৰ্লভ কিন্তু তাতোতকৈও দুৰ্লভ কি এৰাম তাহাটো দুৰ্লভ মানু ভকত ৰ সংগ লভিলোঁ দুৰ্লভ লাভ কিনো ভৰিলোঁ ৰংগ মনুষ্য শৰীৰটো পালোঁ ক'ত পালোঁ কলি যুগত কোন স্থানত ভাৰতবৰ্ষত তিনিটা ধন্য হৈ আহিছোঁ আমি মনুষ্য শৰীৰ চৰাই চিৰিকটি নহ'লো গছ গছনি নহ'লো মাছ কাছ নহ'লো পোনপটীয়াভাৱে মনুষ্য শৰীৰত আমি জীৱ অৱস্থান কৰিলোঁ কিমান সৌভাগ্য ধন্য ধন্য কলিকাল কলি যুগত জন্ম হ'বলৈ পালোঁ আৰু ধন্য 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 ভাৰতবৰ্ষে ভাৰতবৰ্ষত জন্ম হ'বলৈ পালোঁ আৰু সৌভাগ্য গতিকে তিনি ধন্য হ'ল আমাৰ চাৰি নম্বৰটো যোগ কৰিবলৈ কৈছে চাৰি নম্বৰটো কি ঈশ্বৰ কৃষ্ণদেৱৰ নামত শৰণ গ্ৰহণ কৰা এতিয়া সেইটোকে যদি নকৰোঁ বাকী তিনিটাৰ কোনো কাম নাই সেই কথাটো কোৱা হৈছে সিদ্ধান্ত দিছে যে মই মনুষ্য শৰীৰটো খন্তেকীয়া বুলি জানিও কিন্তু মই মনুষ্য শৰীৰত জীৱ প্ৰৱেশ কৰিলোঁ ই দুৰ্লভ তাতোতকৈও দুৰ্লভ কি মনুষ্য শৰীৰটো পায়ো ভকতৰ সংগ আপুনি মই নাপাবও পাৰোঁ গতিকে ভকতৰ সংগ পোৱাতো আৰু দুৰ্লভ বুলি কৈছে লভিলোঁ দুৰ্লভ লাভ কিনো ভৈলৰ অংগ মোৰ যে কি আজি আনন্দৰ দিন যে মনুষ্য শৰীৰটো পালোঁ আৰু আটাইতকৈ দুৰ্লভ ভকতৰ সংগ গৃহতে থাকিয়া দেখিলোঁ তজু চৰণ কলৈকো নোযোৱাকৈ গৃহতে থাকিয়ে তোমাৰ এখন মহাভকতৰ চৰণৰ ধূলা আজি আমি লাভ কৰিলোঁ কিমান সৌভাগ্য মোৰ এইবুলি সেই সৌভাগ্যৰ গৰাকী হোৱাৰ বাবে ধন্যবাদটো কাক দিছে ভৈলহু কৃতাৰ্থ পদ ৰেণু পায়া আমি জানিলোঁ আজিহে মূত তুষ্ট কৃষ্ণ স্বামীশ্বৰ কৃষ্ণদেৱক ধন্যবাদটো জ্ঞাপন কৰিছে সেইটো আমি কৰোঁনে নকৰোঁ চিন্তা কৰাটো প্ৰয়োজন আমাৰো এৰা সবাৰূ পাৱত পৰি পচু প্ৰি পাতে কোনো অত্যান্তিকসুখ কহিঅ আ মাতে তোমাৰ হ'ব সমস্ত জনাৰে চৰণত পৰি আমি সেৱা নিবেদন কৰিছোঁ জানিবৰ মন গৈছে আত্যান্তিক সুখ মানেনো কি অসাৰ সংসাৰ আত কিছু নাহি সিদ্ধি ভকতৰ সংগম অনুধি এৰাম কোনোবা ৰহস্য ধৰ্ম কহিউ কংক জাততুষ্ট ভূঞা কৃষ্ণে দেণ্টীয়া পৌন কিতীয়তে সুধিছে ৰহস্য ধৰ্ম মানে কি যিটো কথা কৃষ্ণদেৱে তোমাৰ হবক প্ৰকাশ কৰিছে এতিয়া এই আত্যান্তিক সুখ আৰু ৰহস্য ধৰ্ম নিমি ৰজাই জানিবলৈ বিচাৰিছে কিন্তু জানিবলৈ বিচাৰি কি বুলি কৈছে মই ৰজা তোমালোক ভকতহে মই ৰজা আজ্ঞা কৰিছোঁ মোক তোমালোকে কোৱা আত্যান্তিক সুখ আৰু ৰহস্য ধৰ্ম কি এই বুলি অহংকাৰযুক্ত হৈ নাই কোৱা চৰণত প্ৰণীপাতে সেৱা নিবেদন কৰিছে সেৱা নিবেদন কৰি বিনয়ীভাৱেৰে প্ৰকাশ কৰিছে মোৰ জানিবলৈ ইচ্ছা আছিল অত্যন্ত সুখ মানে কি মোৰ জানিবলৈ ইচ্ছা হৈছে ৰহস্য ধৰ্ম মানে কি তাৰপাছতে পুনৰ দাস্য ভাৱনাটো প্ৰকাশ কৰি দিলে ইৰাম তাক জানিবা ক যদি যোগ্য আমি তেবে কহিঅ কবলো সবাকো প্ৰি ৰহস্য ধৰ্ম অত্যান্তিসুখ ক'বই লাগিব বুলি ৰজা হৈ দাবী থ'ম কি নাই দিয়া আকৌ নক'লে তহঁতক জেলত ভৰাই থ'ম এনেকুৱা কথা নাই কোৱা ৰজা হৈ এজন ৰজাৰ ধৰ্মটো ৰজাৰ ব্যৱহাৰটো গুৰুজনাই কিমান সুন্দৰভাৱে দিছে যে ৰজা হৈও ভকতৰ চৰণত সেৱা জনাই কৈছে যে ৰহস্য ধৰ্ম আৰু আত্যান্তিকসুখ জানিবলৈ ইচ্ছা আছিল কিন্তু তাকো জানি বাক যদি যোগ্য হওঁ আমি আমি যদি জানিবৰ যোগ্য হওঁ বুলি তোমালোকে ভাবিছা তেতিয়াহ'লে মোৰ আৰু কেইভাগিমান প্ৰশ্ন ক'লোহেঁতেন আৰু যদি ভাবিছা এইবিলাক কথা আমি জানিবৰ পাত্ৰ হৈ উঠা নাই তেতিয়াহ'লে আমি আৰু আগবাঢ়িব বিচৰা নাই আমাক নক'লেও আমি দুৰ্ভাগ্য বা দুৰ্ভগীয়া বুলিহে ভাবিম আমি সৌভাগ্যৱন্ত বুলি নাভাবোঁ এনেকৈ দাস্যভক্তি ভাৱনা নিমি ৰজাই প্ৰকাশ কৰিছে এতিয়া আমাৰ স্বভাৱবিলাক কেনেকুৱা বিপৰীতটো অঁ সেইটোৱে সেইটোকে নাজানে মই সেইদিনা সুধিলোঁ সেইটোৱে সেইটোকে নাজানে এনেইহে শৰণ ল'লে এনেইহে ভজন লৈ আছে সেইটোৱে সেইটোকে নাজানে আমাৰ সেইজন শব্দটো নাহেই সেইটো শব্দটো বেছিকৈ প্ৰচলিত এইবিলাক শব্দ ব্যৱহাৰ ক'ত কেনেকৈ কৰিব লাগে এই শব্দ ব্যৱহাৰ কেনেকুৱা ব্যক্তিৰ লগতহে প্ৰযোজ্য সেইখিনি আমিও চিন্তা কৰাটো অতিব প্ৰয়োজন শাস্ত্ৰই খুব সুন্দৰভাৱে প্ৰত্যেককে উপদেশ দি আছে গতিকে আমি প্ৰত্যেকেই একান্ত মনে শ্ৰৱণ কৰি তাৰ ভিতৰলৈ অকণমান সোমাই গৈ চিন্তা কৰি ভাগৱত কথা ভাবিলেহে জ্ঞান জন্ম হ'ব আজি সেউকী বাপে আমাক মাতিলে এই নগ'লে বেয়া পাব সেইবুলি আহিলে নহ'ব বোলে তেওঁ আমাৰ গৃহলৈ যিকোনো অনুষ্ঠানতে আহে মই নগ'লে বৰ বেয়া হ'ব গতিকে ময়ো গৈ দেখা এটা দি থৈ আহোঁ এইটো ভাগৱত ধৰ্ম বুলি নাই কোৱা ভাগৱতৰ কথাবোৰ শুনি লৈ তাক ভাবিব লাগিব আৰু ভাবিলে যি জ্ঞান জন্ম হ'ব তাৰ দ্বাৰা আমাৰ নীতি আদৰ্শটো শুদ্ধ হ'ব এই কথাখিনিহে আমাক ভাগৱতে প্ৰকাশ কৰিছে তাৰপাছত নিমি ৰজাই সেই দুভাগী প্ৰশ্নৰ পাছত আৰু প্ৰশ্ন প্ৰকাশ কৰিছে পদে আমাক কৈছে কোন ভাগৱত ধৰ্ম ভক বুলি কাক কোনো মায়া কোনোবা উপায়ে তৰি তাক বুলি ব্ৰহ্ম কৰ্ম যুগ কাৰণ অৱতৰি কেশৱেকৰ কোনো কাম কোন যুগ ধৰ্ম অভক্ত তৰকে নগতি এহি নৱগোটা প্ৰশ্ন পুচিলা নৃপতি এই ন ভাগী প্ৰশ্নকে নিমি ৰজাই নজন পৰম বৈষ্ণৱৰ চৰণত অৰ্পণ কৰিছিল আৰু সেই বসুদেৱ তুমিও মোক ভাগৱত ধৰ্মৰ বিষয়ে সুধিছা আৰু সেই তেতিয়াতে নিমি ৰজায়ো ভাগৱত ধৰ্মৰ বিষয়ে সুধিছিল গতিকে নিমি ৰজাক ভাগৱত ধৰ্মৰ জ্ঞান নজন পৰম বৈষ্ণৱে কেনেকৈ দিলে সেই কথাখিনিকে মই আজি তোমাৰ আগত প্ৰকাশ কৰিবলৈ আগবাঢ়িছোঁ তুমি একান্ত মনে সাৱধানে চিন্তা কৰিবা এইবুলি দেৱৰীষী নাৰদে বসুদেৱক উপদেশ প্ৰদান কৰিছে এতিয়া কোনে কোনে কোনখিনি প্ৰশ্নৰ উত্তৰ দিবলৈ আগবাঢ়িছে সেইখিনি আমাক পদবন্ধই ক'ব যিহেতু নজন পৰম বৈষ্ণৱ আৰু নভাগী প্ৰশ্ন একেজনে গোটেইকেইভাগি প্ৰশ্নৰ উত্তৰ নাই দিয়া নজনে নভাগী প্ৰশ্নৰ উত্তৰ ভাগে ভাগে প্ৰদান কৰিছে হীৰা নৱসিদ্ধে সিদ্ধান্ত দিলমে আত্যান্তিকসুখ কবি কহিলা প্ৰথমে প্ৰথমে আত্যান্তিক সুখ কি সুধিছিল আৰু তাৰ উত্তৰ দিবলৈ আগবাঢ়ি আহিছে কবি নামৰ সিদ্ধজন প্ৰথমতে কবি সিদ্ধে দিলন্ত উত্তৰ শুনা মহাৰাজ কহো কথা সাৰতৰ সেই নিমিৰাজন সাৰতত্ব কথা মই তোমাক ক'বলৈ আগবাঢ়িছোঁ তুমি শুনা এই ৰামে যিটো শুনা ৰাজা মহা মহে অন্ধ প্ৰায় পুত্ৰ দ্বাৰা দেশ দেখে আকুল সদায় সি সবৰ একো কালে নগুচয় ভয় যাৱে কৃষ্ণ পদাম বুজে সেৱা নকৰয় কৃষ্ণপদ সেৱা তেখে হৰে ভৱ কেবুলয় ৰাজাতি কিয় অত্যন্তিক সুখ পদে আমাক ক'লে সেয়াই যে যিজনে মোৰ ধন মোৰ জন মই হ'লোঁ মহাজন ঐশ্বৰ্য বিভূতি মোৰে আছে ঐশ্বৰ্য বিভূতি হ'লে পৃথিৱীখনো কিনিব পাৰি ধৰ্ম কৰ্ম কেলৈনো লাগিছে এইবুলি মোৰ ল'ৰা মোৰ ছোৱালী মোৰ মাটি মোৰ বাৰী মোৰ গাড়ী আদি আদি ভাৱনাযুক্ত হৈ ভকতৰ সেৱা ঈশ্বৰৰ নামলৈ যিসকলে পিঠি দিয়ে সেইটো হ'ল মহামোহ আৰু সেই মহামোহত অন্ধ হৈ থকাৰ লগে লগে শিশৱৰ সেইসকলৰ একো কালে কোনো সময়তে নুগুচয় ভয় ভয়ৰ পৰা মুক্ত হ'ব নোৱাৰে কেতিয়ালৈকে যাওঁৱে কৃষ্ণ পদাম বুজে সেৱা নকৰয় যেতিয়ালৈকে কৃষ্ণদেৱৰ চৰণ কমলত সেৱা অৰ্পণা নকৰে কিয়নো কৃষ্ণপদক সেৱা তেখে সৰে ভৱদোষ শাস্ত্ৰৰ সিদ্ধান্ত কৃষ্ণদেৱৰ চৰণৰ সেৱা কৰাৰ মাধ্যমেৰেহে জীৱই ভৱ সংসাৰৰ পৰা তৰিব পাৰে সেইকাৰণে তাহাঁকে বুলয় ৰাজা আত্যান্তিক সুখ এয়াই হ'ল আত্যান্তিক সুখ এতিয়া আজি আমাৰ গৃহৰ মধ্যে প্ৰত্যেক দিনাই যিখিনি কৰ্ম কৰোঁ আজি সেই কৰ্মখিনি নাই নি কৰিবলৈ আজিওতো আছে একেখিনি কৰ্ম কৰিব পৰাকৈ কিন্তু একেখিনি কৰ্ম আজি কৰিবলৈ থাকিলেও আজি কিন্তু সেই কামখিনি হয় আগতীয়াকৈ কৰিলোঁ নহয় কালি ৰাতিয়ে আধাটো কৰি থলোঁ নহয় সেই কামখিনি আমি এৰি থৈ ভাগৱতক আগ কৰি আমি সেই নিয়মটো পালন কৰিবলৈ আজি এই মহান অনুষ্ঠানভাগীত উপস্থিত হৈ আসনত উপবিষ্ট হৈ আছোঁ তাহাঁকে বোলৰ ৰাজা অত্যান্তিক অসুখ এইটোকে শাস্ত্ৰই আত্যান্তিক সুখ বুলি কৈছে ভাগৱত ধৰ্মকথন রামে কহ ভাগবত ধর্ম লক্ষণ বিমরি ক্ষীপূর্বতুন নারায়ণ ভাগবত ধর্ম লক্ষণটো তো শুনা পূর্বতে ভগবন্ত পুরুষে ঋষিমুখে আন ধৰ্ম কৰা বেকত কঢ়িলাই আপোন মুখে নিজ ধৰ্ম যত যাক জানি মহা মূৰ হো জানা সুখেতৰে অজাতি পাত জান সেই নিমিৰাজন পূৰ্বতে ভগৱন্ত পুৰুষ নাৰায়ণে যিখিনি কথা নীতি নিয়ম প্ৰকাশ কৰিলে সেই নীতি নিয়মখিনি পৰাপক্ষত ঋষিসকলৰ মুখেৰে কোৱাইছিলে আৰু সেই ঋষিমুনিসকলৰ মুখেৰে কোৱা প্ৰকাশ কৰা সেই নীতি নিয়মবিনিবিলাক হ'ল আন ধৰ্ম আৰু কহিলা আপোনাৰ মুখে নিজৰ ধৰ্ম যত তেওঁ নিজ মুখে যি কৈছে সেইখিনি হ'ল জীৱৰ কল্যাণ সাধন সেইটোৱে হ'ল জীৱৰ ধৰ্ম এতিয়া ভগৱন্ত পুৰুষে কি কৈছে আমি সৰ্বপ্ৰথমে কোৱা হৈছিল বৈকুণ্ঠৰ শাস্ত্ৰ কৃষ্ণ মুখৰ বচন এতিয়া বৈকুণ্ঠৰ শাস্ত্ৰ ভাগৱত ভগৱন্ত পুৰুষে নিজ মুখে কৈছে তাৰ বিপৰীতে ঋষি মুনিসকলে কি কৈছে কেহু বোলে বেদে কৱৈ জ্ঞানত এখে গতি কেহু বোলে বেদে কৱৈ কৰ্মত এখে গতি উদ্ধৱৰ মুখেৰে প্ৰকাশ কৰিছে নহয় একাদশ স্কন্ধত যে সেই প্ৰভু তুমি মোক বুজাই কোৱাচোন ঋষি সমস্তৰ কিয় একমতি নাই ঋষিসকলৰ মাজত বেদ অধ্যয়ন কৰি মতবিলাক কিয় বেলেগ বেলেগ হ'ল তুমি মোক কোৱা প্ৰভু বোলে ঋষিসকলেনো কি বুলি কৈছে উধৱ তেতিয়া উধৱে কৈছে কোনো কোনো ঋষিমুনিয়ে ক'লে জ্ঞানতহে জীৱৰ গতি কোনো কোনো ঋষিমুনিয়ে ক'লে কৰ্মমাৰ্গত জীৱৰ গতি কোনো কোনো ঋষিমুনিয়ে ক'লে ক্ষুদ্ৰ দেৱ পূজা তীৰ্থ স্নানৰ দ্বাৰা জীৱৰ গতি কিন্তু তোমাৰ সন্মত পথ কেৱল ভকতি তুমি দেখোন কৈ আছা ভক্তিমাৰ্গতহে জীৱৰ গতি হ'ব তে এই কথাটো প্ৰকাশ কৰিছে যে ঋষিসকলৰ মুখে আন ধৰ্ম কৰাই আবেকত কহিলা আপোনাৰ মুখে নিজৰ ধৰ্ম যত ভগৱন্ত পুৰুষে নিজ মুখে কুঁৱাখিনি আমি আশ্ৰয় কৰিম আৰু ঋষিসকলে কুঁৱাখিনি আমি এৰি দিম সেই নিয়মটোৱে আমাৰ হ'ব লাগিব আৰু যাক জানি যাক জানিলে পণ্ডিত বুলি কথা নাই ভকত বুলি কথা নাই যাক জানি মহো জানা সুখে তৰে যাক জানিলে মহা মূৰ্খ হ'লেও এই সংসাৰৰ পৰা তৰিব পাৰিব পণ্ডিতটো তৰিবই ভকতটো তৰিবই জ্ঞানীসকলটো তৰিবই অজ্ঞানী মূৰ্খসকলেও যিটো নিয়ম আশ্ৰয় কৰিলে এই সংসাৰৰ পৰা তৰি যাব পাৰিব বুলি সিদ্ধান্ত দিছে কোনে কবি নামৰ সিদ্ধ জানে তাৰপাছত অজাতি পাতকী জাক জানিলে নিষ্টৰে এতিয়া অজাতিসকলেও এই সংসাৰৰ পৰা তৰিব পাৰে পাপীসকলেও এই সংসাৰৰ পৰা তৰি যাব পাৰিব যদিহে ভাগৱত ধৰ্মটো আশ্ৰয় কৰে ইৰা পৰম ভকতে যাক নীতে ক ৰ সেইহি ভাগৱত ধৰ্ম জানিব পৰম ভকতে যাক যাক নীতে নিতে পালন কৰে সেইটোৱে হ'ল ভাগৱত ধৰ্ম একান্ত ভকত মাধৱ গুৰুজনাইও কৈছে শংকৰ গুৰুজনাইও কৈছে এবাৰ দেৱৰীষী নাৰদে ভগৱন্তক দৰ্শন কৰিবলৈ বৈকুণ্ঠলৈ গ'ল মত্ৰৰ কেইজনমান ভকতক পালে ভকতে সুধিলে সদায় সদায় ভগৱন্তৰ নাম গাই আছোঁ ভগৱন্তক ক'ত আছে আমি দেখা নাই নহয় বৰ্তাল বজাইছোঁ খোল বজাইছোঁ নেগেৰা বজাইছোঁ দবা বজাইছোঁ শংখ বজাইছোঁ ভগৱানক দেখোন এদিনো দেখা নাই ভগৱাননো ক'ত আছে ভগৱানে কি খাই জীয়াই থাকে ভগৱানৰনো কৰ্ম কি সেই দেৱৰিষি তুমি যদি বৈকুণ্ঠত ভগৱন্তক পোৱা কেনেবাকৈ আমাৰ এই প্ৰশ্নটো সুধি আহিবাচোন তেওঁনো ক'ত থাকে যথা সময়ত দেৱৰিষি নাৰদে বৈকুণ্ঠত গৈ ভগৱন্তক পালে ভগৱন্তৰ চৰণত মত্যৰ ভকতৰ সেই গোহাঁইটো অৰ্পণ কৰিম আৰু তেতিয়া ভগৱন্তই ক'লে তিষ্ঠামী বৈকুণ্ঠে যোগিনাং হৃদয়ে নচ মদভক্তত্ৰ গায়ন্তী তত্ৰ তিষ্ঠামী নাৰদ কি বুলি ক'লে নাহম তিষ্ঠাওমি বৈকুণ্ঠে যোগিনাং হৃদয় ন স্ব মদভক্তায়ত্ৰ গায়ী তত্ৰ তিষ্ঠাওমী নাৰদ একো বুজি নেপালোঁ কি ক'লে কাৰণ সেইটো দেৱভাষা দেৱভাষাত ভগৱন্ত যিজনে ক'লে তেওঁ বুজিলে যাৰ আগত ক'লে সেইজনো পাৰিষদ দেৱৰষী নাৰদ তেওঁহে বুজিলে আপুনি মই কি বুজিম এতিয়া তাকে গুৰুজনাই কৃপা কৰি দিলে কলিত শংকৰ নাম লৈ অৱতৰণ হৈ সেইজনাই আহি আমাক কৃপা কৰিলে কি বুলি অপূৰ্ব সৃষ্টি কীৰ্তন গ্ৰন্থত নাৰদৰ কৃষ্ণ দৰ্শন এই অধ্যায়টোত দিলে নাৰদত বিষ্ণু আচন্ত কৈ বৈকুণ্ঠটো মই নাথাকুৰৈ যোগীৰোহীয়া এৰী সমুদাই থাকো সু ভকতৰ কীৰ্তন চাই ভগৱন্তক বিচাৰি গছৰ তললৈ যাম ভগৱন্তক বিচাৰি মন্দিৰলৈ যাম ভগৱন্তক বিচাৰি মছজিদলৈ যাম ভগৱন্তক বিচাৰি নামঘৰলৈ যাম ক'লৈ মাধৱ গুৰুজনে অকণমান ওপৰত কৈ দিলে সুন্দৰভাৱে অ একান্ত ভকতসৱে নিৰ্গুণ কৃষ্ণ ৰ গুণ গাঁৱে সদা বখিয়াজাত বৈকুণ্ঠক পৰিহৰি যোগীৰু হৃদয় এৰি থাকাহৰি খাই খাতে তথা ৰাম থাকাহৰি খাই খাতে তথা ত ভগৱন্ত তাতেই থাকে বিচাৰিবলৈ যদি মন যায় তাত বিচাৰি যাম একান্ত ভকতৰ সংগত ভগৱন্ত থাকে আৰু সেই একান্ত ভকতে যাক যিটো নিয়ম নীতে কৰে ৰতি যিটো নিয়ম সদায় পালন কৰে সেয়ে ভাগৱত ধৰ্ম জানিবা নিৰ্বতী ভাগৱত ধৰ্ম সেইটোৱে এতিয়া আমাৰ গাঁৱত একান্ত ভকত গুঞ্জন স্বাভাৱিক উত্তৰ এটা আহে হয় নহয় বাৰু পাছৰ কথা আমাৰ স্বাভাৱিক এটা উত্তৰ আহে একান্ত ভকতৰ বিষয়ে জানিবলৈ মন গ'লে গাঁৱৰ যিভাগ ৰাজহুৱা নামঘৰ সেই নামঘৰভাগত সদায় যিজনে চাকি জ্বলাই ধূপ জ্বলাই সদায় পুৱা গধূলি সেৱা কৰে সেইজনকে একান্ত ভকতৰ শাৰীত আমি অকণমান থিয় কৰাই চাব পাৰোঁ কাৰণ তেওঁ সদায় সেই নিয়মটো পালন কৰে কোনোদিন কাকো তেওঁ সৰু নেদেখে ডাঙৰ নেদেখে কোনোবা ধনী মানুহ এজনে গোৱা পানটো দিলেও গুৰুজনাৰ দৰ্শনত যদি একৈছ টকা দিব লাগে ধনীজনো একৈছ টকা দুখীয়াজনো একৈছ টকা অৰচনী গোৱাপানত ধনীজনৰ কাৰণে বোলে পাঁচশ টকা ল'ম দুখীয়াজনৰ কাৰণে অৰচনী গোৱাপানটোত বোলে দুটকাহে ল'ম এনেকুৱা নিয়ম গুৰুজনাই নাই দিয়ে সকলোৰে কাৰণে অৰচনী অৰিহণাটো সমান এই দৰ্শনবিলাক গুৰুজনাই আমাক দিছে গতিকে একান্ত ভকতসকলে যিটো নিয়ম সদায় পালন কৰে সেইটোৱেই হ'ল ভাগৱত ধৰ্ম দ্বিতীয়তে ভাগৱত ধৰ্মক সিদ্ধান্ত দিলে এইৰামাপি আচৰি ধৰ্ম আন কু শিকাই সেহি ভাগৱত ধৰ্ম জানি মীৰাই দ্বিতীয়তে ভাগৱত ধৰ্ম হ'ল সেইটো কোনটো আপুনি আচৰি প্ৰথম নিজে পালন কৰা তাৰপাছত আনক শিকোৱা নিজে এদিনো পালন নকৰোঁ আনক পালন কৰিবলৈ কৈ থকাটো ভাগৱত ধৰ্ম নহয় তাৰমানে উপদেশতকৈ আৰ্হি ভাল সৰ্বপ্ৰথম নিজে কৰিব লাগিব পালন ভাগৱত ধৰ্মটো তাৰপাছত আনক শিকাব লাগিব এনে এনেধৰণে ভাগৱত ধৰ্ম বহুল প্ৰকাশ হৈ গৈ থাকে এতিয়া কৃষ্ণতত্ত ভাগৱত ধৰ্মৰ লগত সম্পৰ্কটো কেনেধৰণৰ যদি আমি চিন্তা কৰোঁ উত্তৰটো পাম এনেকৈ এৰা সমস্ত কাষ্ঠতে অগ্নি আচন্ত প্ৰকাশী ঘড়ীখন বিনেতাংক নেদেখে কদ প্ৰত্যেকডাল খৰিতেই প্ৰত্যেকজোপা গছতেই প্ৰত্যেকডাল কাঠতেই অগ্নিতত্ব আছে জুই তত্বটো কিন্তু ঘৰখন নকৰালৈকে অগ্নি আমি দেখা নাপাওঁ পামনে নাপাওঁ কৃষ্ণ কেনেকৈ আছে সেহিমতে সেইধৰণে কৃষ্ণ সবাৰো হৃদ ভকত ভৈলে জানা নহয় বেকত হৰিডালত জুই তত্ত্বটো থকা নিচিনাকৈ প্ৰত্যেকৰে হৃদয় পদ্মত ভগৱন্ত আছে পৰমাত্মা ৰূপে কিন্তু ভক্তি নকৰিলে আমি তাক দৰ্শন নাপাওঁ সেইকাৰণে ভক্তি কৰিবৰ বাবে ভগৱন্ত বস্তু যিহেতু সমস্তৰে হৃদয়ত আছে সেইটোকে গুৰুজনাই কৈছে তপ যপতীৰ্থ ব্ৰত আৰু সদা চাৰ টপ জপ তীৰ্থব্ৰত আৰু সদাচাৰ ধন জনপুত্ৰ ভাৰ্যা আপু গৃহ আপোনাৰ ধন জন পুত্ৰ ভাৰ্যা গৃহ আপোনাৰ সমস্তকে শুদ্ধভাৱে অৰ্পিব কৃষ্ণত তাকে সেৱয় ধৰ্ম মহাভাগৱত সেইটোৱে হ'ল মহাভাগৱত ধৰ্ম যিহেতু কৃষ্ণতত্ব সকলোৰে হৃদয়ত আছে সেইকাৰণে সকলোৰে হৃদয়ত কৃষ্ণতত্ব আছেতো উপলব্ধি কৰি আমি সমস্তকে বিষ্ণুময় দৰ্শন পাবলৈ চেষ্টা কৰিব লাগিব আৰু কৃষ্ণত অৰ্পণ কৰিলেহে হ'ব অৰ্থাৎ কৃষ্ণত অৰ্পণ কৰা ব্যৱস্থাটো হ'ল কোনোবা এজন ব্যক্তি আমাৰ ঘৰলৈ আহিছে তেতিয়া আমি চাহকণ দিওঁতে কৃষ্ণ বুলি কোৱাৰ আগতেই বোলে বাপ কৃষ্ণ সোমাই আহক এইটো তেওঁ কৃষ্ণতত্বৰে আমি সেৱা জনোৱাটো এইটো ভাগৱত ধৰ্ম তাৰপাছত যেতিয়া ভিতৰলৈ নি বোলে কৃষ্ণ বহগ এই কৃষ্ণ নামেৰে আশ্ৰয় কৰি তেওঁাক আমি আসন দি এভাগ সেৱা নিবেদন কৰি যিমানখিনি আহাৰ তেওঁৰ কাৰণে যতনাই আনিম সকলোখিনি কৃষ্ণত অৰ্পণ কৰি আগবঢ়াই দিব লাগিব এইটো ভাগৱত ধৰ্ম তেতিয়াহে আমি সমস্ত ভূততে বিয়া পি আছো মই হৰি সভাকো মানি বা বিষ্ণু বুদ্ধি কৰি এই তত্বটো আমি লাভ কৰিব পাৰিম ভগৱন্ত পুৰুষে উদ্ধৱৰ আগত প্ৰকাশ কৰিছে এনেকৈ যে মই সমস্ত ভূততে আছোঁ গতিকে সমস্ত ভূততে তুমি বিষ্ণু জ্ঞান কৰিবলৈ চেষ্টা কৰিবা কেতিয়ালৈকে সমস্ত ভূততে বিষ্ণু বুদ্ধি নোহোৱে যাওঁৱে কায় বাক্য মনে অভ্যাসী বা এহি ভাৱে যেতিয়ালৈকে সমস্ততে বিষ্ণুময় দৰ্শনটো নাহে তেতিয়ালৈকে ভাগৱত ধৰ্মাশ্ৰয় কৰিয়ে থাকিবা কৰিয়ে থাকিবা কৰিয়ে থাকিবা এইটো হ'ল ব্যৱস্থাটো গুৰুজনে আমাক দিছে এৰা কৈ যিটো ভাগৱত ধৰ্ম কশ্ৰয় যিজনে ভাগৱত ধৰ্ম আশ্ৰয় কৰিব লাভ কি হ'ব কদাচিটো তাৰ আৰ ভ কোনো কাৰণতে তেওঁ ভয় কৰিবলৈ প্ৰয়োজন নাই বুলি কৈছে এতিয়া আমি ভয় কৰোঁ নহয় কালে ভয় কৰোঁ ভূত প্ৰেতলে ভয় কৰোঁ তেওঁ ভূত প্ৰেতলে ভয় কৰোঁ মানে ভূত প্ৰেত কোনবিলাক এতিয়া স্বাভাৱিকতে আমাৰ মনলৈ ভূত প্ৰেতৰ এখন ছবি আহে সেই ছবিখন কাক বুলি কৈছে যদি চিন্তা কৰোঁ আমি উত্তৰটো এনেধৰণে পাম গীতাশাস্ত্ৰত ভগৱন্ত পুৰুষেও অৰ্জুনৰ আগত কৈছে হীৰা ভূতপ্ৰেত গণপুজে যিটো জনে ভূতক প্ৰেতক পায় মদ্য মাংস তেজ উচিষ্ট ক ভোঞ ফুৰে পোৰা মাচাৰ ভূত পেটৰ এটা সংজ্ঞা দিলে আমাক যেতিয়ালৈকে শৰীৰটোত আত্মা তত্বটো থাকে তেতিয়ালৈকে শৰীৰটোক ইংৰাজীত কি বুলি কয় বডী বুলি কয় ইংৰাজীত বডী বুলি কয় অসমীয়াত শৰীৰ বা দেহ কাৰ কাৰণে আত্মা তত্ত্ব ইয়াত থকাৰ কাৰণে যেতিয়া আত্মা তত্ত্বটো ওলাই যাব তেতিয়া শৰীৰটোক ইংৰাজীত কি বুলি কয় ডেড বডি কয়নে ডেড বডী বুলি কিহৰ কাৰণে ডেড বডি হ'ল ইয়াত কিবা এটা আছিলে যাৰ কাৰণে বডি ইয়াৰ পৰা কিবা এটা নাইকিয়া হৈ গ'ল যাৰ কাৰণে ডেড বডি এতিয়া সেই কিবাটোৰ নাম শাস্ত্ৰই কৈছে আত্মা যদি আত্মাটো শৰীৰটোত থাকিলে বডি হয় শৰীৰটোৰ পৰা ওলাই গ'লে ডেড বডি হয় এই শৰীৰটোত থাকিলে আত্মা বুলি কয় শৰীৰটোৰ পৰা ওলাই গ'লে আত্মাটোৰ নাম কি হয় বাৰু প্ৰেতাত্মা হয় প্ৰেতআ আত্মা হৈ যায় সেই প্ৰেতআ আত্মাটোকে ভূত বুলি কৈছে সেইসকলক যদি পূজা যায় ভূত প্ৰেতগণ পূজে যিটোজন ভুতক প্ৰেতক পাই তেওঁলোকৰ লগতে আমিও ভূত হৈ থাকিব লাগিব এতিয়া সেই প্ৰেতআাত্মা কোনবিলাক আপুনি মই সংসাৰত থাকোঁতে পিতৃ মাতৃ ইষ্ট মিত্ৰ কুটুম্ব বংশ পৰিয়াল ককাই ভাই যিমানবিলাক সম্পৰ্ক আছিল এই শৰীৰটোত সোমাই থকালৈকেহে আছে শৰীৰটোৰ পৰা ওলাই যোৱাৰ লগে লগে সি প্ৰেতাত্মা হৈ যায় সেই প্ৰেতাত্মাটোলৈ আপোনাৰ মোৰ ভয় লাগে নাই বাৰু লাগে কিন্তু তাৰ আগতে ভয় নালাগে ন শৰীৰটোত সোমাই থাকিলে ভয় নালাগে কিন্তু শৰীৰটোৰ পৰা ওলাই গ'লে সি প্ৰেতআাত্মা হৈ যায় ভূত হৈ যায় সেইবিলাকলৈ ভয় লাগে আৰু ভয় লাগে কাৰণে কি কৰোঁ ছমাহৰ মূৰত ছমহীয়া কৰোঁ বছৰেকৰ মূৰত বছৰেকীয়া পালন কৰি কৰি ভূত পূজা দি থাকোঁ সেইকাৰণে কৈছে ভূতক প্ৰেতক পূজে যিটোজন ভূতক প্ৰেতক পায় তেওঁলোকো গৈ যিসকলে সেইবিলাক নিয়ম পালন কৰিব তেওঁলোকো গৈ পাছৰ জন্মত সেইসকলৰ লগতে থাকিবলৈ পায় খাদ্য কি হ'ব তেওঁলোকৰ আহাৰ কি হ'ব মদ্য মাংস তেজ অচিষ্টক ভোঞ্জই ফুৰে পোৰা মাছ খায় কৃষ্ণদেৱে অৰ্জুনক কৈছে মহুৰ স্বৰূপ চিন্তয় যিটো মহুৰ স্বৰূপ পায় মোৰ ৰূপটো যিজনে চিন্তা কৰে পূজা কৰে সেৱা কৰে তেওঁ আকৌ মোৰ লোকত থাকিবলৈ পায় গতিকে আপুনি এতিয়া আমি সমস্ত জনাই কৰিম কোনটো সেইটোকে শাস্ত্ৰই আমাক সিদ্ধান্ত দি আছে চিন্তা কৰিবলৈ কৈছে যে যিটো কৰিলে জীৱৰ গতি হ'ব বুলি শাস্ত্ৰই কৈছে সেই নিয়মটো আপুনি আমি পালন কৰিব লাগিব তাৰপাছত পিতৃ মাতৃ পৰলোকগামী হ'ল পেত আত্মা হ'ল সেই প্ৰেতআত্ম ভয় লাগে কাৰণে আমাৰ সংসাৰত যিজনে ক্ৰিয়া ধৰে তেওঁ কি দিয়ে বাৰু হাতত আপোনালোকৰ এইফালে আছেনে নাই নাজানো নাই আমাৰ ফালে সমাজ বিশেষহে আছে দেখা যায় হাতত এডাল মাৰি দিয়ে লৈ থাকিবলৈ দিয়েনে মাৰি এডাল লৈ থাকিবলৈ কটাৰী এখনো দিয়ে লগতে গাঁঠি দিয়ে আৰু নহ'লে কটাৰী এখন দিয়ে পোনপটীয়াকৈ নহ'লে মাৰি এডালত গজাল এটা মাৰি দিয়ে নহ'লে গ কটাৰী আধা ছিগা এডোখৰ পুৰণা কটাৰী এখন সোমোৱাই মাৰিডাল লৈ থাকিবলৈ দিয়ে সেই মাৰিডালৰ নাম হ'ল ধৰ্মদণ্ড ধৰ্মদণ্ড সেই মাৰিডালৰ নাম আৰু সেইডাল লৈ থাকিলে কি হ'ব সেই যে ওলাই গ'ল পেতআ আত্মা পিতৃ মাতৃ তেওঁলোকে আহি সন্তানটোক অপায় অমংগল কৰিব নোৱাৰে বুলি এটা প্ৰবাদ আছে প্ৰচলিত নিয়ম এটা আছে এতিয়া গুৰু দুজনে আমাক কি বুলি ক'লে এতিয়া সেইটো পালন কৰিবলৈ ক'লে নে বেলেগ কিবা এটা ক'বলৈ ক'লে শাস্ত্ৰসন্মতে যদি চিন্তা কৰোঁ তেতিয়াহ'লে উত্তৰ এটা আমাক দিছে মাৰিডাল শ্ৰেষ্ঠ নে ইটো শ্ৰেষ্ঠ ইটো কোনটো ৰাম কৃষ্ণ নাম অভেদ কবচ সদায়ে যিটো পিন্ধয় তিনি গুণময় অস্তৰ প্ৰহাৰে তাকাৰ নিবিধ ৰামকৃষ্ণ হৰিবিষ্ণু জগত প্ৰসিদ্ধ নাম সেই নাম যিজনে কবচ হিচাপে পিন্ধি থাকে সদায় মুখেৰে উচ্চাৰণ কৰি থাকে শৰীৰে ভকতৰ সংগ লয় মুখেৰে কৃষ্ণৰ নাম আশ্ৰয় কৰে মনেৰে কৃষ্ণৰ কথা ভাবি থাকে দা কাই বাক্য মন এই তিনিওটাৰ ধৰ্ম হ'ল ঈশ্বৰক চিন্তা কৰা ঈশ্বৰৰ নাম আশ্ৰয় কৰা সেই অভেদ কবচটো যদি সদায় পিন্ধি থাকে তেতিয়াহ'লে সেই মাৰিডাল বা কটাৰীখন নল'লেও তেওঁক কোনো পৃথিৱীত শক্তি নাই তেওঁক বিপথহে পৰিচালিত কৰিব পৰা শাস্ত্ৰ এইটো কবচ পিন্ধিবলৈ কৈছে এই কোলা ৰছী এডালত তাবিজ এটা পিন্ধিবলৈ নাই কোৱা যিটো তাবিজত গঁড়ৰ খৰ্গ অকণমান সোমাই থাকিব এইটো পিন্ধিবলৈ নাই কোৱা আপোনাৰ বাবে জানে যে গ্ৰহদোষ কালদোষ দ্ৰৈৱদোষ হৃষ্টদোখৰ পৰা পৰিত্ৰাণ পাবলৈ আমি প্ৰত্যেকেই কিছু কিছু আঙুঠি খাতত মণি মুকুতাৰ আঙুঠি পিন্ধোঁ পিন্ধেনে বাৰু এনেকুৱা নিয়মবিলাক আছে নিজে নিপিন্ধিলেও আমিতো দেখিছোঁ অন্তত এতিয়া সেই নিয়মবিলাক যদি চিন্তা কৰোঁ তেতিয়াহ'লে দুটা উত্তৰ পাম এটা হ'ল মণিমুকুতাৰ মণি আঙুঠি যদি পিন্ধো গ্ৰহ দুখৰ পৰা ৰক্ষা পাবলৈ মণিমুকুতাৰ উৎপত্তি স্থল ক'ত মণিমুকুতাৰ জন্মৰ স্থলটো হ'ল সাগৰ সাগৰৰ অটল গহ্বৰত থকা শামুকৰ পেটত মণিমুকুতাৰ জন্ম এতিয়া শামুকটো কেলে মৰে বাৰু পেটত মণিটো লৈ থকাৰ কাৰণে সি মৰিব লগা হয় যদি পেটত মণিটো লৈ থাকোঁতে শামুকটো মৰে তেতিয়াহ'লে আপুনি মই সেই মণিটো আঙুঠি পিন্ধিলে আপুনি মই মৰিম নে বাচিম এতিয়া সেইটো চিন্তা কৰাটো অতিবৰ প্ৰয়োজন কাজিৰঙাত যে গঁড়বিলাক মৰি আছে কেলৈ অকল নাকৰ আগত লৈ থকা খৰ্গটোৰ কাৰণে যিটো খৰ্গ লৈ থকাৰ কাৰণে গঁড়টো বিনা কাৰণত মৰে তাৰে অকণমান খৰ্গুৱনি আঙঠি পিন্ধি থাকিলে আপুনি মই মৰিম নে এতিয়া বাচিম সেইখিনি চিন্তা কৰাটো অতিব প্ৰয়োজন তে শাস্ত্ৰৰ মাধ্যমেৰে আমাক গুৰু দুজনে এনেকৈ সম্য জ্ঞান প্ৰদান কৰিছে যে কৰৈ যিটো ভাগৱত ধৰ্মক আশ্ৰয় কদাচিটো তাৰ আৰ নাহি কয় ভয় প্ৰমাণ ভক্ত প্ৰহ্লাদ প্ৰমাণ হিৰণ্য কশিপুৰ হিৰণ্য কশিপুৰে ব্ৰহ্মাৰ পৰা বৰ লোৱা তাবিজটো পিন্ধিলে আৰু প্ৰহ্লাদে কৃষ্ণৰ নাম অভেদ কবজ তাবিজটো পিন্ধিলে এতিয়া ৰক্ষা কুঞ্জনে পালে প্ৰহ্লাদে পালে তেতিয়াহ'লে আমি ব্ৰহ্মাৰ পৰা লোৱা তাবিজটো পিন্ধিম নে প্ৰহ্লাদে লোৱা তাবিজটো পিন্ধিম এতিয়া সেইটো চিন্তা কৰাটো আমাৰ প্ৰত্যেকৰে নিজৰ নিজৰ শাস্ত্ৰই আমাক সুন্দৰভাৱে দৰ্শন কৰাইছে এৰা কৰ্ম নকৰিলাটো সমস্তে পুণ্য ফল উপজৈ আপুনি দেখা ভকতিৰ বল আন ধৰ্মে তন্ত্ৰে মন্ত্ৰে বহু ছিদ্ৰহয় ভাগৱত ধৰ্মে জানা শিশৱ নোহয় ঋষিমুখে প্ৰকাশ কৰা আন ধৰ্মবিলাক আশ্ৰয় কৰাৰ লগে লগে বহুত অপৰাধ ৰৈ যায় আগলি পাতখিলা যদি আগটো সেই মূৰ্তিভাগৰ ফালে দিব লাগিছিল যদি আগটো কেনেবাকৈ মানুহজনৰ ফালে দি দিলে তেতিয়াহ'লে বেদৰ সেই নিয়মটোৰ বিপৰীত নিয়ম হৈ গ'ল সেইকাৰণে তাত ছিদ্ৰ ৰৈ গ'ল এনে এনেধৰণে আন ধৰ্ম মন্ত্ৰ তন্ত্ৰ মন্ত্ৰ যদি উ উচ্চাৰণ কৰোঁতে শব্দৰ তাৰতম্য হৈ গ'ল ইফাল সিফাল তেতিয়াহ'লে তাত ছিদ্ৰ ৰৈ গ'ল প্ৰমাণটো বৃত্তাকুৰে যেতিয়া এটা যজ্ঞ কৰিছিলে ইন্দ্ৰক বধ কৰিবলৈ তেতিয়া টস্তামুণিয়ে মন্ত্ৰ উচ্চাৰণ কৰোঁতে মন্ত্ৰ উচ্চাৰণত খেলি মেলি ৰৈ গ'ল ইন্দ্ৰ শত্ৰু নিধন হ'ব লাগিছিল তেনেকৈ আৰু হৈ গ'ল ইন্দ্ৰৰ শত্ৰু নিধন এতিয়া ইন্দ্ৰৰ শত্ৰু কোন বৃত্তাকুৰ যজ্ঞটো কৰিছে কোনে বৃত্তাকৰে হ'ব লাগিছিল ইন্দ্ৰ শত্ৰুবোধ অৰ্থাৎ বৃত্তাকুৰৰ শত্ৰু হ'ল ইন্দ্ৰ হ'ব লাগিছিল ইন্দ্ৰবোধ হ'ব কিন্তু ইন্দ্ৰৰ লগত ৰটো যোগ হোৱাৰ কাৰণে ইন্দ্ৰৰ শত্ৰু বধ হওক বুলি কোৱাৰ লগে লগে ইন্দ্ৰৰ শত্ৰু হ'ল বৃত্তাক্ষুৰ কিন্তু যজ্ঞটো কৰিছিলে বৃত্তাকৰে আৰু তাত মন্ত্ৰ উচ্চাৰণ কৰিছিলে টস্তাৰিষিয়ে টাৰিষিৰ মন্ত্ৰত ছিদ্ৰ ৰৈ যোৱাৰ বাবে আন ধৰ্মে তন্ত্ৰে মন্ত্ৰে বহু ছিদ্ধ হয় ভাগৱত ধৰ্মে জানা শিশৱ নহয় এই সিদ্ধান্তটো দিছে যে ভাগৱত ধৰ্মত এইবিলাক ভয় কৰিব নালাগে কিন্তু আন ধৰ্মত খোজে প্ৰতি অপৰাধ আছে সেই অপৰাধবিলাক আপুনি মই যদি ল'ব নিবিচাৰোঁ তেতিয়াহ'লে আমি ভাগৱত ধৰ্ম আশ্ৰয় কৰিব লাগিব আৰু ভাগৱত ধৰ্মৰ দৰ্শনটো ইতিমধ্যে আমাক সুন্দৰভাৱে প্ৰকাশ কৰি আছে